অংকা প্ৰাথমিক বিদ্যালয়ৰ এজন শিক্ষক, নাম হ'ল ইফতারুল আহমেদ, বাপেকৰ নাম হ'ল নুরুল আলম। তেখেত আগত CRC আছিলে, এতিয়া BRP। তেখেতে বহুত প্ৰবঞ্চনা জাল পেলাই বহুতক প্ৰবঞ্চিত কৰিলে আৰু তাৰো মই এটা ভুক্তভোগী হ'লোঁ। 2019 চনতে মোৰ পৰা DL.ED পৰীক্ষা পাতি চাৰ্টিফিকেট দিম বুলি তেখেতে মোৰ পৰা পইচা 40,000 লৈ গৈছিলে, মোৰ ৱাইফ নিৰ্মালী দেৱীৰ নামত, আৰু কিতাপৰ বাবদ নিছিলে 10,000, মুঠ নিছে তেখেতে মোৰ পৰা 50,000, আৰু এখন 6,500 টকা এখন ৰচিদ দিছে। পিছত গম পাইছোঁ সেই ৰচিদখনো ভুৱা। গতিকে মই এইটো অলপ বিচাৰ খোচাৰ কৰিলোঁ, কৰাৰ পিছত গম পালোঁ এইখন মানে পৰীক্ষাই নহয়। গতিকে তেখেতক মই ক'লোঁ যে যিহেতু পৰীক্ষা নহয়, পৰীক্ষা গম পাইছোঁ নহয়, গতিকে আপুনি মোক পইচাটো ঘূৰাই দিয়ক। তেখেতে কিন্তু পইচা ঘূৰালে, মোক 15,000, 5,000, 5,000 কৈ 25,000 ঘূৰালে, আৰু 25,000 টকা বাকী থাকিলে। আৰু এতিয়া সেই পইচাটো বিচাৰিলে তেখেতে মোক ভদ্ৰতা শিকিব, এনেকুৱা কিছু কটু কথা কৈ মোক ভিত্তিহীন কৰি পেলায়। গতিকে ইয়াৰ লগতে মই এইটো ক'ব বিচাৰোঁ, মই এইটো জানিছোঁ যে মোৰ ওচৰৰে মধু বাউল নামৰ এজন হিন্দী শিক্ষক, তেখেত তিনিআলি হাইস্কুলৰ হিন্দী শিক্ষক, তেখেতৰ পৰাও 40,000 নিছে। কাকী টঙিয়াৰ জমিৰুদ্দিন বোলা মানুহ এজনৰ পৰাও 35,000 নিছে। সেই মানুহজনে মোৰ লগত আহি যোগাযোগ কৰিছে। আৰু লংকা গাৰ্লছতে চাকৰি কৰে নেকি নিজাম মাষ্টৰ বুলি কয়, তেখেতৰ পৰাও 40,000 নিছে। তেখেতক 20,000 দিছে বুলি ইতিমধ্যে মই সেইদিনাখন ঘৰলৈ যাওঁতে গম পাইছোঁ, আৰু 20,000 বাকী আছে। এই DL.ED.ৰ পৰীক্ষা হ'ব, আমি পৰীক্ষা পাতি চাৰ্টিফিকেট দিম বুলি তেখেতে এটা প্ৰবঞ্চিত কৰি লৈ গৈছে। ৰূপহী চেণ্টাৰ পৰীক্ষা পাতিম বুলি আমাৰ পৰা এনেকৈ মানে ভুৱা ৰচিদ দি পেলাই তেখেতে লৈ গৈছিলে, কিন্তু পৰীক্ষা আজিলৈকে পতা হোৱা নাই, 2019 চনতে নিছিলে। গতিকে মই আপোনালোকক জনাইছোঁ আৰু ক'বলগীয়া ইমানেই। তেওঁ কি TET-ৰ চাৰ্টিফিকেট দিয়ে নেকি? সেইটো TET-ৰ চাৰ্টিফিকেটৰ কথাটো মই নাজানো, কিন্তু আমাক DL.ED.ৰ চাৰ্টিফিকেট দিম বুলি তেখেতে মানে আমাক কৈছে। আজি তাৰিখতে কৰ্মৰত তেখেতে এতিয়া বৰ্তমান লংকা মানে প্ৰাথমিক বিদ্যালয়ৰ ব্লক ৰিচোৰ্চ পাৰ্চন। এনেই TET-ৰ চেণ্টাৰ কি কয়, DL.ED.ৰ কোনো চেণ্টাৰ নাই? DL.ED.ৰ চেণ্টাৰ মই যিহেতু নাজানো, মই গুৱাহাটীত গৈ গম পালোঁ যে এইটো মানে হ'ব নোৱাৰে, পৰীক্ষা নহয়, হেৰি মানে DL.ED.ৰ পৰীক্ষা হ'ব নোৱাৰে বুলি মই জনাৰ পিছত এতিয়া মই তেখেতক ক'লোঁ যে মোৰ পইচাখিনি ঘূৰাই দিয়ক। তেখেতে পৰীক্ষা পইচা কিছু ঘূৰালে।